মইতো কোনো প্ৰভাৱ পেলোৱা দেখা নাই আমি বিশ্বাস কৰোঁ যে ছুপ্ৰিম ক'ৰ্টৰ প্ৰতি আমাৰ এটা বিশ্বাস আছে আই এম ডি টি যেনেকৈ সুপ্ৰিম কোৰ্টে বাতিল কৰিলে কাহ সম্পৰ্কত আমি যুক্তিৰে আচলতে চুপ্ৰিম কোৰ্টত আমাৰ যুক্তি প্ৰদৰ্শন কৰিব লাগে আৰু চুপ্ৰিম কোৰ্টে যিটো সিদ্ধান্ত ল'ব সেই সিদ্ধান্তটো আমি সকলোৱে মানি ল'ব লাগিব কাহ যদি বাতিল কৰে আমিতো সকলোৱে মানি ল'ম নহয় আমিতো কোনেও কোৱা নাই যে কাহ আমি লাগিবই বুলি আমি আন্দোলন কৰা নাই চুপ্ৰিম কোৰ্টৰ ওচৰত যোনে নিবিচাৰে তেওঁলোকো গৈছে বিচৰা মানুহো চুপ্ৰিম কোৰ্টকতো বিশ্বাসতে ল'ব গতিকে আমি অলপ দিন অপেক্ষা কৰোঁ ছুপ্ৰিম কোৰ্টেনো কি ৰায় দিয়ে এই অপেক্ষা কৰি পেলাই আমাৰ যিটো জাতিৰ কাৰণে মংগল হয় সেই সিদ্ধান্তই নিশ্চয় চুপ্ৰিম কোৰ্টে দিব প্ৰতি ৰাইজে কেনেকৈ কৃতজ্ঞতা জ্ঞাপন কৰিছে মইতো আশা কৰিছোঁ যে বিহুৰ আগত হ'ব লগা নিৰ্বাচনত ইয়াৰ ৰাইজে আৰু বেলেগ চিন্তা নকৰে এনেধৰণে উন্নয়নমূলক কাম হৈছে আৰু এনেধৰণে শান্তি প্ৰতিষ্ঠা হৈছে ইয়াত আগতে যিটো গুলী বাৰুদ কংগ্ৰেছৰ দিনত আছিলে বোমা ফুটা আছিলে ধন দাবী আছিলে একো নাই শান্তি ইয়াত কোনো সংঘাত নাই জনগোষ্ঠীৰ ভিত্তিত সমন্বয় সম্প্ৰীতি এনাজৰীডাল তলকীয়াল হৈছে আস্থাৰ বিশ্বাসৰ এই অঞ্চলসমূহ হৈছে সেইকাৰণে সকলোৱে শান্তি আৰু প্ৰগতিৰ কাৰণে জীৱনৰ সম্পত্তিৰ নিৰাপত্তাৰ কাৰণে কৃতজ্ঞতা জ্ঞাপন কৰি এইবাৰ লোকসভা নিৰ্বাচনত হিয়া উজাৰি ৰাইজে প্ৰধানমন্ত্ৰী ডাঙৰীয়াক তৃতীয়বাৰৰ কাৰণে প্ৰধানমন্ত্ৰী হিচাপে অধিষ্ঠিত কৰিবলৈ পদুম ফুলৰ চীনত ভোট দিব মইতো কোনো প্ৰভাৱ পেলোৱা দেখা নাই আমি বিশ্বাস কৰোঁ যে সুপ্ৰিম কোৰ্টৰ প্ৰতি আমাৰ এটা বিশ্বাস আছে আই এম ডি টি যেনেকৈ চুপ্ৰিম কোৰ্টে বাতিল কৰিলে তাৰ সম্পৰ্কত আমি যুক্তিৰে আচলতে চুপ্ৰিম কোৰ্টত আমাৰ যুক্তি প্ৰদৰ্শন কৰিব লাগে আৰু চুপ্ৰিম কোৰ্টে যিটো সিদ্ধান্ত ল'ব সেই সিদ্ধান্তটো আমি সকলোৱে মানি ল'ব লাগিব কা যদি বাতিল কৰে আমিতো সকলোৱে মানি ল'ম নহয় আমিতো কোনেও কোৱা নাই যে কা আমি লাগিবই বুলি আমি আন্দোলন কৰা নাই চুপ্ৰিম কোৰ্টৰ ওচৰত যোনে নিবিচাৰে তেওঁলোকো গৈছে বিচৰা মানুহ চুপ্ৰিম কোৰ্টকতো বিশ্বাসতে ল'ব গতিকে আমি অলপ দিন অপেক্ষা কৰোঁ সুপ্ৰিম কোৰ্টেনো কি ৰায় দিয়ে এই অপেক্ষা কৰি পেলাই আমাৰ যিটো জাতিৰ কাৰণে মংগল হয় সেই সিদ্ধান্তই নিশ্চয় চুপ্ৰিম কোৰ্টে দিব প্ৰতি ৰাইজে কেনেকৈ কৃতজ্ঞতা জ্ঞাপন কৰিছে মইতো আশা কৰিছোঁ যে বিহুৰ আগত হ'ব লগা নিৰ্বাচনত ইয়াৰ ৰাইজে আৰু বেলেগ চিন্তা নকৰে এনেধৰণে উন্নয়নমূলক কাম হৈছে আৰু এনেধৰণে শান্তি প্ৰতিষ্ঠা হৈছে ইয়াত আগতে যিটো গুলি বাৰুদ কংগ্ৰেছৰ দিনত আছিলে বোমা ফুটা আছিলে ধন দাবী আছিলে একো নাই শান্তি ইয়াত কোনো সংঘাত নাই জনগোষ্ঠীৰ ভিত্তিত সমন্বয় সম্প্ৰীতি এনাজৰীডাল তলকীয়াল হৈছে আস্থাৰ বিশ্বাসৰ এই অঞ্চলসমূহ হৈছে সেইকাৰণে সকলোৱে শান্তি আৰু প্ৰগতিৰ কাৰণে জীৱন আৰু সম্পত্তি নিৰাপত্তাৰ কাৰণে কৃতজ্ঞতা জ্ঞাপন কৰি এইবাৰ লোকসভা নিৰ্বাচনত হিয়া উজাৰি ৰাইজে প্ৰধানমন্ত্ৰী ডাঙৰীয়াক তৃতীয়বাৰৰ কাৰণে প্ৰধানমন্ত্ৰী হিচাপে অধিষ্ঠিত কৰিবলৈ পদুম ফুলৰ চীনত ভোট দিব